বাতৰি সন্ধানত মহানগৰীৰ অলিয়ে গলিয়ে ঘূৰি ফুৰোঁতে এগৰাকী মহিলাক লগ পালোঁ আৰু যিগৰাকী মহিলাৰ আছে কেইবাটাও বিশেষ গুণ আৰু সেইগৰাকী প্ৰতিভাৱান মহিলা আছে চানমাৰী আৰক্ষী থানাৰ সমীপতে এখন পদপথত তেওঁৰ এখন দোকান আছে আৰু যিখন দোকানত তেওঁ পুৰি বিক্ৰী কৰে আৰু পুৱাৰ ভাগত সেই মহিলাগৰাকীক লগ পাই আমিও আচৰিত হ'লোঁ কাৰণ তেওঁ আনুষ্ঠানিক শিক্ষা গ্ৰহণ কৰা নাই তেওঁ স্কুলৰ বাৰাণ্ডা এই মুহূৰ্তলৈকে দেখা নাই কিন্তু মহিলাগৰাকীয়ে চাৰি পাঁচটা ভাষা সলসলীয়াকৈ ক'ব পাৰে আৰু তেওঁৰ কেৱল ভাষাৰ ওপৰত দখল থকাই নহয় তেওঁৰ নিজৰ প্ৰতিভাৰ জৰিয়তে বিভিন্ন তেওঁৰ প্ৰতিভা বিকাশ কৰা হৈছে তেওঁ হাতেৰে বটলৰ পেলনীয়া বটলৰ সাফৰেৰে সাজি উলিয়াইছে খুব সুন্দৰ বেগ তাৰ লগতে তেওঁ সামাজিক দায়বদ্ধতাও পালন কৰা তেওঁ আমাক জনাইছে আৰু সেই মহিলাগৰাকী অনিতা শৰ্মা আমি তেওঁৰ ওচৰলৈ যোৱাৰ চেষ্টা কৰিছোঁ বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ আৰু আপুনি আনুষ্ঠানিক শিক্ষা গ্ৰহণ কৰা নাই স্কুল দেখাই নাই আপুনি তাৰপাছত আপুনি চাৰি পাঁচটা ভাষা সলসলীয়াকৈ ক'ব পাৰে কেনেকৈ সম্ভৱ মই সৰুৰ পৰা আশ্ৰমত ডাঙৰ হৈছোঁ মাদ্ৰ টেৰেছা শ্বিলং তাতেতো বিভিন্ন ধৰণৰ মানুহ থাকে তো আমি সেনেকৈ কৈ কৈ শিকি গৈছোঁ কি কি ভাষা ক'ব মই নেপালী পাৰোঁ বঙালী পাৰোঁ অসমীয়াটো আছে আমাৰ অসমৰ লেংগুৱেজ আৰু হিন্দীটো আছে আৰু ইংলিছ সেয়া আৰু মাজে মাজে কেতিয়াবা আৰবীও কওঁ আৰু সেয়া আৰবীও ক'ব হয় এটা অলপ ইনকাম অফিচ হয় মানে সেইটো হ'ল কি লাহে লাহে মই মোৰ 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 ভাল আহমদুল্লাহ মানে কি কি খবৰ ভাল তেনেকুৱা আহমদুল্লাহ মানে ভাল তেনেকুৱা গুজৰাটী পাৰে আপুনি গুজৰাটী কেমছো কি কি ভাষা কৰে অকণমান কৈ দিয়কচোন কি কি কেমছো মজামা মানে এইটোতো চবেই জানিব কেমছো মজামা তাই এটা দুটা তেনেকুৱা আৰু আৰু তামিলটো জানো তেনেকুৱা এটা দুটা এটাকে মামা মানে হ'ল হাজবেণ্ড যেনেকৈ আমি কওঁ মামা এটা ল'ৰা এটা দেখিলোঁ মামা বুলি কয় সেইটো মামাক একচুৱেলি তামিলত হাজবেণ্ড বুলিহে কয় তাই তেনেকৈ আৰু সেই এটা দুটা বেছি তাৰ বাহিৰে একো নাজানো ইংলিছো জানো কি বুলি কওঁ মাই নেম ইজ অনিতা শৰ্মা আই এম বিলং ফৰ আছাম মাই এইজ ইজ 28 29 মাই আই হেভ মাই ডটাৰ আই হেভ মাই মম আই এম ষ্টে নাও ইজ পুলিচ ষ্টেচন সুন্দৰ আপুনি ভাষাৰ ওপৰত দখল থকাই নহয় আপোনাৰ প্ৰতিভাৰ জৰিয়তে এইসমূহ বেগ খুব সুন্দৰকৈ সাজি উলিয়াইছে আমি দেখুৱাইছোঁ বটলৰ সাফৰ আৰু সাফৰেৰে আচলতে খুব ধুনীয়াকৈ বেগ কিছুমান নিৰ্মাণ কৰা হৈছে এয়া পেলনীয়া কাপোৰেৰে তেওঁ নিৰ্মাণ কৰিছে বেগ কেনেকৈ কোনটো কোনটো বেগ কেনেকৈ নিৰ্মাণ সাজি উলিয়াইছে কওক মই প্ৰথমতেতো মই ষ্টাৰ্টিং এইটো দি কৰিছিলোঁ তো মই ভাবিছোঁ এদিন ইয়াতে বহুত পানী হৈছে তো মই মোৰ ছোৱালী আৰু মই ৰখি আছোঁ বহুত বটলবিলাক জমা হৈছে তো মই ভাবিছোঁ যে বটলবিলাক আনি কেনে বস্তাত ভৰাই থ'ম আৰু কিবা কৰা যাব তো মই সদায় মানে চিন্তা কৰোঁ বটলেদি কি কৰিব পাৰি কি কৰিব পাৰি তো এদিন এনে বহুতে বহুতে তো মোৰ মাথা দেখিছোঁ কিয়নো মই এইটোৰ এটা বেগ বনাওঁ এইটো এটা নাম দিয়া যাওক আমাৰ নলোৱা নৰ্দমা ব্লক নহ'ব আৰু আমাৰ এটা আৰ্ট ক্ৰিয়েটিভিটিও হ'ল আৰু দেখিবলৈ ধুনীয়াও লাগিলে তো সেইটোৰ ওপৰত মই মানে ষ্টাৰ্ট কৰিছোঁ এতিয়ালৈকেতো মই একো ৰেছপঞ্চ কাৰো একো পোৱা নাই কিন্তু ফৰেনৰ দুজনী আছে যে এইটো এনেকুৱা কেৰি বেগ তেওঁলোকে চাৰিটামান লৈ গৈছে তেওঁলোকে আহিছিলে কাজিৰঙা চাব তো মোক মোৰ ফেচবুকত পালে তেওঁলোকে এনেকুৱা চাৰিটা লৈ গ'ল যেনেকুৱা ধৰক এইটো বটলটো আছে এইটো সাফৰটো হৈ গ'ল এইটো লেবেলটো হৈ গ'ল লেবেলটো দি এইটো বনাইছোঁ এইটো আপুনি ৱাশ্বেবলো কৰিব পাৰে এইটো বুলি নহয় গোটেইকেইটা আপুনি ৱাশ্বেবল কৰিব পাৰে তেনেকুৱা বিক্ৰী কৰে হয় মই বিক্ৰীও কৰোঁ কি ধৰণে এইটো আছে 800 এইটো আছে 500 এইটো আছে 700 বেলেগ বেলেগ এইটো আপোনাৰ কোকো কলাৰ বডিটো যে আছে কোকো কলাৰ বডি আপোনাৰ এতিয়া ফেভৰেট এটা টি শ্বাৰ্ট থাকিল আপুনি টি শ্বাৰ্টটোতো পেলাই দিব নোৱাৰে সেই টি শ্বাৰ্টৰ আপুনি এনেকৈ কভাৰেজ কৰি এইটো বনাব পাৰে আপুনি চায়ে থাকিব পাৰিলে যে এইটো মোৰ টি শ্বাৰ্ট হয় আৰু এইটো মই কোকো কলাৰ বটলেদি ৰেডি কৰিছোঁ সেইটো চাব পাৰিলে আৰু মানে ফিলো কৰিব পাৰিলে মোৰ টি শ্বাৰ্টেদি মোৰ বস্তু এটা বনিছে তেনেকুৱা আৰু আৰু কি কি বনাওঁ মই কেণ্ডেল বনাওঁ আৰু পানী মেটেকা জুট এইবিলাক বনাওঁ মই শিকাওঁ তেনেকুৱা আৰু কেৱল এয়াই নহয় আপুনি সামাজিক দায়বদ্ধতাও পালন কৰিছে আপুনি পেলনীয়া যিসমূহ কাপোৰ বাইদেউ আচলতে পেলনীয়া যিসমূহ কাপোৰ সেই
কাপোৰসমূহ সংগ্ৰহ কৰে বিভিন্নজনৰ পৰা আৰু তেওঁ সেই কাপোৰসমূহ বিভিন্নজনক আৰ্তজনক তেওঁ সহায় কৰে যিসমূহ পদপথত খুই থাকে সেইসকল লোকক আপুনি সহায় কৰে যেনেকৈ ধৰক এতিয়া মোৰ দিল্লী গুৰগাঁৱৰ পৰা পাৰ্চেল আহে আণ্টি আংকল আছে তেওঁলোকে কৰে আৰু ইয়াতে আমাৰ এইমাত্ৰ অলপতে গৈছে বঙালী দিদি আছে তেওঁ হেৰি খাদি বৰ্ডত চাকৰি কৰে তেওঁ মোক ইয়াৰ পৰা কাপোৰ কালেক্ট কৰি মোক দিয়ে আৰু আমাৰ ওপৰত দুগৰাকী বাইদেউ আছে তেওঁলোকে দিয়ে মোক ৰাজস্থান বম্বে তাৰপিছত মহাৰাষ্ট্ৰ তেওঁলোক সেই তাৰ পৰা মোৰ পাৰ্চেল আহি থাকে সেইমতে মই তেওঁলোকক দিওঁ ক'ত দিয়ে আপোনাৰ শুক্লেশ্বৰ আৰু গুৱাহাটী ষ্টেচন কামাখ্যা ষ্টেচন আৰু আপোনাৰ দীঘলী পুখুৰী তাতে মই দি দিওঁ 2008ৰ পৰা মই অকলে কৰি আছোঁ আৰু কৰি যাই থাকিম মই যিমানলৈকে জীয়াই থাকোঁ আপোনাৰ ব্যক্তিগত জীৱন লৈছোঁ আপুনি কেনেদৰে আছে পৰিয়ালটো আপুনিয়ে চলাই আছে আমি যিমান দূৰ গম পাওঁ আপোনাৰ মাতৃ আছে আপোনাৰ এগৰাকী কণমানি কন্যা আছে কি ধৰণে তেওঁলোকক পোহপাল দি আহিছে এইখন দোকানেৰে নে মই এইখন দোকানেৰে দি আছোঁ মাজতে মই হেৰি পাইছিলোঁ আপোনাৰ অৰুণাচল আঁচনি পাইছিলোঁ আৰু আজি কেইবাবছৰো হ'ল বন্ধ হৈ গ'ল তো এইটো কাৰণে বহুত কষ্ট পাইছোঁ কিন্তু এইখন দোকানেৰে মই চলি আছোঁ অৰুণাচল আঁচনি এতিয়া আপোনাৰ নাই নাই মোৰ এতিয়া নাই অৰুণাচল আঁচনি নাই চৰকাৰৰ মই একো সহায় পোৱা নাই তেনেকুৱা আৰু মই চৰকাৰৰ ওচৰত মই গৈছিলোঁ যে মোৰ অৰুণাচল আঁচনিটো বন্ধ নকৰিব যিহেতু মোৰ এটা সৰু সন্তান আছে তাইক টিউশ্যনতো দিব লাগে তাইক পঢ়াবও লাগে সেই সময়তে যি সময় মই টিউশ্যন দিব লাগে সেই সময়তে মোৰ পইচাটো নাই হৈ গৈছে এতিয়া মই তাইক টিউশ্যন দিব পৰা নাই মই এইখন দোকানেৰে আমাৰ তিনিটা পেজ চলি আছে সেইটোৱে কি কি বিক্ৰী কৰে ইয়াতে ম'ম' আছে হেৰি আছে চিকেন পকৰা আছে আলু চপ আছে এয়া মই নিজে বনাওঁ আৰু নিজে চেল কৰোঁ আৰু ম'ম' অকল ইয়াতে বুলি নহয় মই বাহিৰতো হেৰি কৰোঁ যেনেকুৱা এনে মহিলাবিলাক বহি থাকে তেওঁলোকক মই গাঁৱে গাঁৱে যাওঁ কওঁ কি বহি নাথাকিব আপুনি হাতৰ কাম শিকক শিকি কেনে আগবাঢ়ি যাওক আৰু আপোনাৰ গিৰিয়েক ঘৈণীয়েকৰ যিটো সামাজিক কাজিয়া হয় সেইটো কাজিয়া নহ'ব আপুনি যদি ব্যস্ত হৈ যায় তে সেই কাজিয়াটো কেতিয়াও নহ'ব তো মই সেনেকুৱা হেৰিত গৈছোঁ নগাঁও গৈছোঁ নলবাৰী গৈছোঁ তাৰপিছত যোৰহাট তিনিচুকীয়া এনেকৈ যাই মই শিকাইছোঁ মহিলাবিলাকক আজি মোৰ কাৰণে মই হয় মই চাৰি বাহন ল'ব পৰা নাই কিন্তু মই যাক শিকাইছোঁ তেওঁলোকে লৈ কেনে মোক আহি কেনে মোক দেখাইছে মোৰ সেইটোৱে ভাল লাগিছে অঁ লৈছে যোৰহাটৰ এজনী ছোৱালী আছে তাই লৈছে তো মই তাইক দেখাবলৈ মোৰ মই নিজে কৰিব পৰা নাই তাইতো কৰিছে এইটো কাৰণে ভাল লাগিছে আৰু আপুনি বহুত কষ্ট কৰি আচলতে পৰিয়ালটো চলাই আছে কিছু অসুবিধা হয় বহুত বহুত অসুবিধা হয় ঘৰৰ ভাড়া দিব লাগে পানী কিনি খাব লাগে লাইটৰ বিল দিব লাগে বহুত অসুবিধা হয় তাৰে মাজতো চলি আছোঁ আশা কৰিছোঁ চৰকাৰে কিবা এটা কৰিব কিন্তু আশাটো নিৰাশাই হয় কাক লগ ধৰিছিল ইয়াৰ আগতে আপুনি চৰকাৰী পক্ষৰ মই তেনেকুৱাতো কাকো লগ ধৰা নাই কিন্তু আমাৰ মই এন জি অ'ৰ কাৰণে মই ভাবিছোঁ যে মোৰ নামত এটা এন জি অ' খুলিম গৰীববিলাকৰ কাৰণে সিহঁতে বৰষুণ আহিলে বহুত কষ্ট পায় মই ষ্টেচনত আমাৰ যিটো ইনচাৰ্জ আছে ষ্টেচনত তেওঁলোককো মই কৈ আহিছোঁ ছাৰ থোৰা চা ইন লোককো জেগা দে দিওঁ যে বাৰিছ মে এইলোক এটলিষ্ট ভিগে না আপ যাব বাৰিছ বন্ধ হৈ যায়গা তাৰপৰা উচকো আপ বাহাৰ নিকালো তেতিয়া তেওঁ কৈছে হা ঠিকে ঠিকে তো সেইখিনি মোৰ কাৰণে কনচিডাৰ কৰে তেওঁলোকে কিন্তু বাকী কাৰো মই একো ৰেছপঞ্চ পোৱা নাই সহায়ো পোৱা নাই আৰু কাপোৰটো আহি আছে কাপোৰ মই যিমান দিন জীয়াই থাকিম ছ'চিয়েল ৱৰ্কাৰটো ইমান দিন জীয়াই থাকিব সেইটো কেতিয়াও বন্ধ নহয় সেইটোৱে এইগৰাকী অনিতা শৰ্মা আৰু যিগৰাকী মহিলাৰ আচলতে বিভিন্ন প্ৰতিভা আমি দেখুৱালোঁ বটলৰ সাফৰেৰে আচলতে কি খুব সুন্দৰকৈ তেওঁ বেগ সাজি উলিয়াইছে তাৰ লগতে তেওঁ দৰিদ্ৰতাকো নেওচি তেওঁ সামাজিক দায়বদ্ধতা পালন কৰিছে সমান্তৰালভাৱে তেওঁ নিজৰ পৰিয়ালটো চলাই আছে অতি কষ্টৰ মাজেৰে তেওঁ পৰিয়াল চলাই থাকিবলগীয়া হৈছে আচলতে মানসিক যিটো একাগ্ৰতা সেই একাগ্ৰতা যদি থাকে আচলতে সকলো সম্ভৱ হৈ উঠে সেই কথাই আচলতে অনিতা শৰ্মা নামৰ যিগৰাকী মহিলা সেই মহিলাগৰাকীয়ে নিজৰ কৰ্মৰ যোগেৰে তেওঁ এক নিদৰ্শন দেখুৱাইছে আমি অনিতা শৰ্মাৰ মন্তব্য ল'লোঁ আৰু তেওঁৰ মুখেৰেই বিভিন্ন কথা জানিলোঁ আৰু পৰৱৰ্তী সময়ত এগৰাকী মহিলা আচলতে কি ধৰণৰ সামাজিক দায়বদ্ধতা পালন কৰে বা তেওঁ কি ধৰণে তেওঁৰ কৰ্মৰ যোগেদি নিজকে আগবঢ়াই লৈ যায় পৰৱৰ্তী সময়ত সেই সকলো কথাও দৃষ্টি নিবদ্ধ থাকিব আমাৰ